হিমালয়ৰ কোলাত থকা কাশ্মীৰৰ নিজৰ বিউটিৰ কাৰণে পৃথিৱীত নিজস্ব নাম আছে। পৃথিৱীৰ হেভেন বুলি কোৱা কাশ্মীৰে সময়ৰ লগত নিজৰ ৰং সলাই থাকে। কাশ্মীৰ দেখাত ইমান ধুনীয়া হয়, দেশ বিদেশৰ বহুত পৰ্যটক ইয়াৰ বিউটি চাবলৈ ইয়াত আহে। যদি আপুনি কাশ্মীৰ যোৱা প্লেন কৰি আছে, এইটো ভিডিঅ' সম্পূৰ্ণ চাব। কাশ্মীৰ কেনেকৈ যাব, কাশ্মীৰ ঘূৰিব লগা প্লেচবোৰ কি কি আছে, তাত থকা আৰু খোৱাৰ বাবে কি কি অপশ্যন আছে, সকলোখিনি এই ভিডিঅ'টোত জানিব পাৰিব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব। কাশ্মীৰ ঘূৰিবৰ কাৰণে আপুনি ফাৰ্ষ্ট কাশ্মীৰৰ শ্ৰীনগৰলৈ আহিব লাগিব। বাই ৰোডেৰে আহিব বিচাৰিলে কাশ্মীৰৰ শ্ৰীনগৰলৈ জম্মুৰ পৰা, দিল্লীৰ পৰা আৰু তাৰ ওচৰৰ পাজৰৰ সকলো ঠাইৰ পৰা বাছ এভেইলেবল পোৱা যায়। ইয়াৰ নেক্সট আপুনি ট্ৰেইনেৰে আহিব বিচাৰিলে শ্ৰীনগৰ ট্ৰেইনৰ ষ্টেচন আছে যদিও ডাইৰেক্ট শ্ৰীনগৰলৈ আহিবৰ কাৰণে ট্ৰেইনৰ কোনো সুবিধা নাই। আপুনি ফাৰ্ষ্ট জম্মুলৈ ট্ৰেইনলৈ আহিব পাৰিব। জম্মুৰ পৰা ডাইৰেক্ট বাছ আপুনি শ্ৰীনগৰলৈ পাই যাব। তাৰ পাছৰ অপশ্যনটো হৈছে ফ্লাইট। যদি আপুনি এয়াৰপ্লেনেৰে আহিব বিচাৰে তেন্তে ডাইৰেক্ট আপুনি শ্ৰীনগৰলৈ ফ্লাইট পাই যাব। ভাৰতৰ সকলো এয়াৰপৰ্টৰ পৰা শ্ৰীনগৰলৈ ফ্লাইট পোৱা যায়। আৰু আপুনি বাজেট আৰু টাইমৰ ধ্যান ৰাখি যিকোনো এই তিনিটাৰ অপশ্যনৰ এটাৰে কাশ্মীৰৰ শ্ৰীনগৰলৈ আহিব পাৰিব। কাশ্মীৰৰ শ্ৰীনগৰ অহাৰ পাছত তাত কি কি প্লেচ চাব, প্লাছ আপুনি শ্ৰীনগৰৰ ফেমাছ ডালজিল যাব পাৰে আৰু তাত আপুনি চিকাৰা ৰাইড কৰিব পাৰিব। ডালজিলত আপুনি ফ্লটিং ভেজিটেবল মাৰ্কেটো চাব পাৰিব। তাৰ নেক্সট আপুনি শালিমাৰ বাগ যাব পাৰে। শালিমাৰ বাগ এখন ধুনীয়া মোগল গাৰ্ডেনৰ ভিতৰত এখন হয়। ইয়াত গৈ আপুনি কিছু টাইম স্পেণ্ড কৰিব পাৰিব। নেক্সট আপুনি পাৰিমহেল যাব পাৰে। পাৰিমহেলত আপুনি ধুনীয়া আৰ্কিটেকচাৰ আৰু ফল আৰু ফুলৰ গছ দেখা পাব। আপুনি তাৰ পাছত উলাৰ লেক যাব পাৰে। উলাৰ লেকত আপুনি বিভিন্ন ধৰণৰ মাছৰ লগত বিভিন্ন প্ৰজাতিৰ চৰাই দেখা পাব। তাৰ পাছত নেক্সট শ্ৰীনগৰৰ ইন্দিৰা গান্ধী মেমৰিয়েল টুলিপ গাৰ্ডেন যাব পাৰিব। ইয়াত গৈ আপুনি ফুলৰ দুনিয়াত যোৱা যেন লাগিব। এই টুলিপ গাৰ্ডেনৰ আপুনি চাৰিওফালে কেৱল ফুলে ফুল দেখা পাব। নেক্সট আপুনি নিশানবাগ যাব পাৰে। তাত গৈ আপুনি কাশ্মীৰৰ ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি পিকচাৰ ক্লিক কৰিব পাৰিব। আৰু ইভিনিং টাইমত আপুনি শ্ৰীনগৰৰ মাৰ্কেট যাব পাৰে। আপুনি যদি হাতত বেছিকৈ টাইম লৈ যায় তেতিয়াহ'লে শ্ৰীনগৰৰ পৰা প্ৰায় 50 কিলোমিটাৰ ডিষ্টেঞ্চত আছে গুলমাৰ্গ। গুলমাৰ্গ এখন কাশ্মীৰৰ ফেমাছ হিল ষ্টেচন হয়। গুলমাৰ্গত বহুত বেছি স্ন'ফল হোৱা দেখা যায়। আপুনি উইণ্টাৰ ছিজনত গ'লে ইয়াত স্ন' এক্টিভিটি কৰিব পাৰিব আৰু ইয়াৰ ফেমাছ ৰোপৱে উঠিব পাৰিব। তাৰপাছত আপুনি সোণমাৰ্গ যাব পাৰে। সোণমাৰ্গ শ্ৰীনগৰৰ পৰা প্ৰায় 85 কিলোমিটাৰ ডিষ্টেঞ্চত আছে। ইয়াত গৈ আপুনি বৰফেৰে ভৰা ঠাইবোৰ আৰু পাহাৰবোৰ দেখা পাব। আৰু ইয়াত গ'লে আপুনি গ্লেচিয়াৰো দেখা পাব। সোণমাৰ্গত গ'লে থাজিৱাজ গ্লেচিয়াৰত যাব নাপাহৰিব। উপৰিও কাশ্মীৰত এনেকুৱা বহুত ঠাই আছে চাবলগীয়া। মই কেৱল টুৰিষ্টৰ মেইন এট্ৰেকশ্যন প্লেচবোৰৰ বিষয়েহে কৈছোঁ। সেই ইয়াত থকা আৰু খোৱাৰ কথা ক'লে কাশ্মীৰত আপুনি সকলো ধৰণৰ ল' বাজেটৰ পৰা হাই বাজেটলৈ হোটেল পাই যাব। ইয়াত আপুনি 1000ৰ পৰা 10,000ৰ ভিতৰত সকলো ধৰণৰ হোটেল এভেইলেবল থাকে। ইয়াৰ উপৰিও আপুনি ডালজিলত হাউচ বোটতো থাকিব পাৰিব। আৰু ফুডৰ কথা ক'লে কাশ্মীৰত ভেজ নন ভেজ দুটা অপশ্যনে পোৱা যায়। আপুনি তাত গৈ কাশ্মীৰী পোলাও, কাশ্মীৰী গ্ৰেভি, ম'ম, মটন ট্ৰাই কৰিব পাৰিব। ইয়াৰ উপৰিও আপুনি কাশ্মীৰত গ'লে কাশ্মীৰী টি খাব নাপাহৰিব। কেৱল এইখিনিয়ে। আশা কৰিছোঁ কাশ্মীৰৰ টুৰৰ ইনফৰমেশ্যনৰ বিষয়ে চাই আপোনাৰ ভাল লাগিব। যদি ভিডিঅ'টো ভাল লাগিছে, এনেকুৱা ধৰণৰ ভিডিঅ' চাই ভাল পায়, তেনেহ'লে আহিবলগীয়া ভিডিঅ'বোৰ চাবৰ কাৰণে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।